स्वागतम जनाइछु आजि रभा दिसे आमार घरत ইমান বদমাছি করে দেখিছে নে গতিকে মই স্বাগতম জনাবলে কি থাকিলে মনুয়ে আপনাদেরকক আমার আজি নতুন দিনটুলৈ মানে এটা বেলেগ দিনলৈ স্বাগতম জনাইছে এই ভিডিওটো আপনাদের চাই থাকিব বহুত কিবা কিবি ইয়াত দিবলে চেষ্টা করিম আপনাদেরকক ভিডিওটো চাই বহুত বেছি ভাল পাব এতিয়া মই আহিলো দোকানৰ পৰা মানে দোকানৰ পৰা বহুত কিবা কিবি বজাৰ কৰিব লগা আছিল এয়া মই বজার করে আহিলো এফালে একটু গুড্ডে বিস্কুট বাৰু এতিয়া মই চাহ দিব কাৰণে আনিছো এটু আৰু বাকি আপোনালোকক কি দেখুৱাম আৰু বজাৰখিনি ইমানটো দেখুৱাব কিবা নহয় আৰু গম পাইছে এফালে ইয়া বুদ্দালি আছে চেনি আছে দাইল আছে পিঁয়াজ আছে মিঠাতেল রিফাইন আৰু এফালে পাত তেনেকে আনিলো এফালে কণী আৰু কিবা কিবি আমূল তাজা বিশেষকৈ এইটো স্পেচিয়েলি আনিছো দেই আমূল তাজা আৰু মই ভাল পাওঁ আমূল ক্ৰীম কিন্তু মই ভাল পাওঁ বুলি অনা নাই এইটো আনিছো মই কৈ আছো আপোনালোকক আগে মই এতিয়া চাহকণ বনাই লওঁ গালি খাই মনুয়ে এতিয়া অন্তত এই 12:30 বজাত দুবাৰ ভাত খাবলৈ লৈছে এইটো এটা ভাল কথা যে গালিটোৱে কামত দিছে আৰু এতিয়া মই বনাবলৈ লৈছোঁ কি গম পাই এয়া হৈছে চাহ কালি আপোনালোকে ভিডিঅ'টো চাই গম পাইছিলে যে সিহঁতি বোলে গাখীৰ চাহ খাই ভাল পায় মই আকৌ লাল চাহ দি দিলোঁ আজি এইকাৰণে এতিয়া বনাবলৈ লৈছোঁ গাখীৰ চাহ আজি ধুনিয়াকে গাখীৰ চাহ বনাই দিলোঁ আমূল তাজাৰ গাখীৰ চাহখন খাবলৈও বহুত বেছি ভাল হয় আৰু বনাবলৈ আপোনালোকে দেখিছে আৰু ৰংটো কিমান ধুনীয়া হৈছে গাখীৰ চাহৰ ৰংটো বেয়া হ'লে কিন্তু খাই একদম ভাল নালাগে আৰু আজি চাহ দিছোঁ এফালে আছে গুড্ডে বিস্কুট আৰু এয়া আছে ভুজিয়া এইকেইটাত মই এতিয়ালৈকে বাকী দিয়া নাই মানে মাকটোত লৈ লৈছোঁ এতিয়া মই বাহিৰত চাহখন দি লওঁগৈ আৰু নিজেও চাহ একাপ খাই লওঁ কালিতকৈ কাম বহুতখিনি আগবাঢ়িলে এফালে এইবোৰ ডাং চাং বান্ধি কমপ্লিট হৈছে আৰু আৰু এফালে ভাইটিহঁতে কামত লাগি আছে এতিয়া আচলতে মই চাহ বনাইছিলোঁ এওঁলোকৰ কাৰণে কালি কোনটো হৈছিলে লাল চাহ নাখাওঁ বুলি কোৱাটো হেইটো এ ভাইটি তুমি গাখীৰ চাহ আজি কিন্তু সকলোৰে কাৰণে গাখীৰ চাহ আজি তোমাৰ লগতে মানে আমিও গাখীৰ চাহ খাম যদি গাখীৰ চাহ ঠাণ্ডা হয় নহয় তাতকৈ আৰু বেয়া একো নাই খাবলৈ বহুত বেছি বেয়া লাগে অ ভাইটি আহা এইখন বেৰতে আমাৰ মোনাবিলাক ওলমাই থোৱা থাকে এতিয়া চাহ তাহ খাই আমি সকলো আজৰি হ'লোঁ একেলগতে সকলোৱে চাহটো খাই দিলোঁ আৰু এতিয়া যাবলৈ লৈছোঁ আকৌ বজাৰ গাড়ীখন উলিয়াবলৈ অসুবিধা হ'ব বুলি সোনটোৱে মানে গাড়ীখন আগেই ইয়াত উলিয়াই থৈছিলে এতিয়া আমি গৈ থাকোঁ আৰু গৈ গৈ আপোনালোকৰ লগত কথা পাতিম ঘৰৰ পৰা আমি ওলাই আহিলোঁ কোনটোৰ মানে নাজিৰালৈ নিজৰ ডিউটিত যাবলৈ আছে তাৰ আগতে বোলো বজাৰকেইটা কৰি লওঁ নহ'লে আকৌ সময়টো এনেকৈ গুচি যাব যে সি ঘূৰি আহোঁতে ৰাতি 9:00-10:00 বাজে আপোনালোকেতো গম পায় আকৌ এখেতেও কাম কৰি আছে বেলেগ বেলেগ মানে কিবা কিবিবোৰ কৰিব লগা হৈছে ঘৰত বহুত কিবা কিবি এতিয়া কথা হ'ল আপোনালোকে চাগে ভাবিছে যে বজাৰ কৰিবলৈ যায় আৰু বজাৰ অলপ কৰি আনিলে এই অকণ অকণ বজাৰবোৰ কিয় দেখুৱাই আছে আচলতে কথাটো হ'ল কি আমাৰ কালিলৈ সুধি এতিয়া সুধি বুলি কওঁতেও আপোনালোকে কনফিউজ হৈছে কাৰণ পেণ্ডেল চেণ্ডেল দিছে আৰু বজাৰ কৰিছে অকণ অকণ মানে ইমান অকণমান অকণমান বজাৰখিনি মানে কি মানে কেনেকৈ পাতিবলৈ লৈছে এতিয়া মই আপোনালোকক কৈ আছোঁ চাওক আমাৰ কালিলৈ হ'ব ভকতৰ অনুষ্ঠান মানে আমি ভাবিছোঁ ভকতৰ অনুষ্ঠানটো আমি আগেয়ে কৰোঁ যিটো আমাৰ ভাগৱত পাঠৰ যিটো নিয়ম কৰা হয় তেতিয়া আমাৰ ইটো দিনৰ কাৰণে আলহী অতিথি আপ্যায়নৰ পৰা আমি মাত কথা মাতিবৰ কাৰণে আমাৰ যিখিনি আমাৰ সময়ৰ প্ৰয়োজন হয় সেই সময়খিনি আমি অন্তত মানুহক দিব পাৰিম আৰু অতিথি যেতিয়া আহিব মাত এষাৰ দিবলৈ নাপালেও ভাল নালাগে সেইকাৰণে আচলতে এই আয়োজনটো আৰু ভকত বহুত বেছি মতা নাই আমি কেইজনমান ভকতৰ দ্বাৰাই আমাৰ শুদ্ধিকৰণৰ যিটো আগতীয়া অনুষ্ঠান সেইটো আমি কৰিম আৰু সেইটো কাৰণে এতিয়া বজাৰ কৰিব গৈ আছোঁ যে কি কি বজাৰ কৰিম সেইটো আপোনালোকক দেখুৱাই দিম আহি পেলাই আমি চুনুৰ ওচৰ পালোহি সদায় এখনতে শাকৰ বজাৰ কৰোঁ আপোনালোকে আগৰ পৰা দেখি আছে কিন্তু আজি শাকৰ বজাৰটো বেলেগ কাৰণে আকৌ অকণমান চুনুক দেখুৱাই দিলোঁ আৰু তাইক মই আগতীয়াকৈ মেছেজত দি থৈছিলোঁ যে কি কি লাগিব সেইকাৰণে বস্তুখিনি জুখি মাখি চাগে থৈছানে অঁ জুখি থৈছে এইকাৰণে জুখি থৈছে সুবিধা হয় আৰু এনেকৈ আগতীয়াকৈ কৈ থ'লে এইফালে দেখি আছে আপোনালোকে বেঙেনা লৈছোঁ সেইফালে আছে আপোনাৰ ব্ৰকলি আৰু এইখিনি আছে পদিনা এনেকৈ সৰু সুৰাকৈ কিবা কিবি ল'ম আৰু এয়া কচু আৰু কি কৈছিলোঁ নচোন বিলাহী কৈছিলোঁ তাৰপিছতে কাজি নেমু লাগিব দেই সেইটো মই লিখিবলৈ পাহৰিছিলোঁ বাৰু এয়াই বজাৰ থুলমূলকৈ যিখিনি পাৰোঁ আপোনালোকক দেখুৱাইছোঁ আপোনালোকক এইখিনিতে কৈ দিছোঁ আমাৰ ভকতে আমিষ নাখায় নিৰামিষ খায় সেইকাৰণে মাছ মাংস বাদ দি বাকী যিখিনি পাৰি সেইখিনিকে মানে তেওঁলোকে যিখিনি ভাল পায় আৰু সেইখিনিকে নিছোঁ বজাৰকেইটা কৰি হৈ গ'ল আৰু এতিয়া আকৌ ঘৰলৈ ঘূৰোঁ মানে ঘৰত আৰু বহুকেইটা কাম আছে কাৰণ কাইলৈ ভকত আহিব গতিকে সেইখিনিৰ কাৰণে আমাৰ যথেষ্টখিনি কাম কৰিব লগা হৈছে আছোঁ বাই বাই ভাইটি বাই বাই দেই
ওপৰফালে দি এনেকৈ মাটি দিছোঁ, দেখিলে নে নেদেখিলে আৰু। ঠিক আছে, এতিয়া আকৌ আমি গৈ থাকোঁ। হেই, এইটো ভাইটি এফালৰ পৰা দেখিলোঁ, বাই বাই। মুনুৱে পপ নিবলৈ কৈছিলে, আমি মানে তাৰ পৰা ওলাই আহি বেকাৰীখনলৈ, যিখন আমাৰ ইয়াত এখন ভাল বেকাৰী আছে, সেইখনলৈ আমি আহিলোঁ। আহি লৈ এয়া সোণটোৱে কিন্তু এতিয়া মানে মই মুনুৰ কাৰণে ধৰা পেলাই বোলে দেখুৱাই দিলোঁ দেই। মিঠাই মজাকৈ খাই আছে, আৰু ই যে মিঠাই খাই বহুত বেছি ভাল পায়। আৰু ইয়াৰ গতটো মোৰ গতটো একেই, মানে আমাৰ ঘৰখনত অকল ই আৰু মই মিঠা বস্তু খাই ভাল পাওঁ। বেলেগ আৰু পপটো এনেই বহুত বেছি ভাল লাগে ন, তাৰ মানে যিটো মানে মুখত দি দিয়া লাগে যে যিটো সোৱাদ, সেইটো একদম অনন্য, মানে অতি সুন্দৰ। গৰম গৰম এতিয়া গৰম পালানে? গৰম হৈ আছে, গৰম হৈ আছে। ফোনটো বেয়া লাগিলে কুকুৰটোলৈ, এইফালে অকণমান দি থৈ আহিছে, মজা খাই আছে। আমি আহি ঘৰ পালোহি, আৰু আজি অকণমানিজনীক একদম ল'বলৈ মই সময় পোৱা নাছিলোঁ। এইজনী অকণমানি এতিয়া শুই থাকোঁতে লৈছোঁ, আৰু এইফালে আমাৰ মুনু আজি ধুনীয়া লৈছে খাবলৈ, মানে খাবলৈ ধুনীয়া সিহঁতৰ, আজি বেছি ধুনীয়া লাগিছে। কেনেকুৱা খাইছে, একদম কথা ক'ব নোৱাৰাকৈ খাইছে আৰু। আজি কোনো বস্তু অকণমান দেয়া নিচিনাবোৰ খাই বেছি ভাল লাগে। এই পপটো ওপৰ বাকলতে ভাজি হ'লে অলপ দেয়াই লৈ, ভাতকেইটাও তলৰ অকণমান দেৰিলে ভাল পায়। অৱশ্যে ভাতকেইটাৰ পৰা আমাৰ নেদেৰে, কাৰণ হেৰি কুকাৰত বনোৱা হয় যে পপহে এনেকুৱা দেয়াবোৰ খাই বেছি ভাল লাগে। সেইফালে অঁ চুনমনো বেটি, আমাৰ চেংনাংজনী হৈ আছে টোপনি। আপোনালোকে অকণমানিজনীক কম কাপোৰ দিবলৈ কৈছে, অলপ খেলিবলৈ দিবলৈ কৈছে। এনেকৈ আচলতে আমি খেলিবলৈ দিওঁ, কিন্তু সকলো সময়তে এনেকৈ নাথাকে যে সৰু হৈ আছে, সেই কন্দাৰ সময়খিনিত উপায় নাইকিয়া হয় আৰু। এতিয়া অলপমান খেলিছে, কিমান সময় খেলে সেইটোহে নাজানো খালি। শুন মানু, এতিয়া মই বনাবলৈ লৈছোঁ লস্কৰা। আৰু লস্কৰা বনাবলৈ যেতিয়া বগা মানে কেৰাহী লোৱা হয় বা বগা বাচন লোৱা হয়, তেতিয়া লস্কৰাকেইটা বগা বগা হয়, ভাল হয়। স্কুলৰ পৰা আহি পাওঁতেই মই দেখিছোঁ যে আমাৰ এখেতে একদম ধুনীয়াকৈ লস্কৰাখিনি মানে কাটি মেলি গুচাই ৰুকি থৈছে। কিন্তু কথাটো হ'ল কি, তেখেতে কৰাত এয়া অলপ অলপ গুটি গুটি থাকিলে। এতিয়া লস্কৰাকেইটা যে কেনেকুৱা হ'ব জানো পায়। এয়া লস্কৰা বনাই আছোঁ আৰু মানে শিলাই থাকোঁতে আলহী আহিছে, আহিছেও আহিছে, চাওকচোন বাৰু। মুনুৰ কাৰণে জাল দিবলৈ বোলে মুৰ্গী মাংস লৈ আহিছে। সঁচাকৈ এনেকুৱা আলহী আহিব লাগে, মৰম চেনেহবোৰ সদায় এনেকৈ থাকিব লাগে ন। ঠিক আছে, মই বনাই লওঁ। অঁ মই বনাই লওঁ, নহ'লে আকৌ হেৰি হ'ব নহয়, দেৰি থাকিব আৰু, পিছত মানে নিমিলিবগৈ। যেতিয়া লস্কৰা বনাওঁ তেতিয়া এনেকুৱা এগৰাকী যদি সহযোগী লগত থাকে তেতিয়া বহুত বেছি ভাল লাগে। মানে ভাজি মেলি হৈ গ'ল, এতিয়া আমি দুয়োগৰাকীয়ে এয়া লস্কৰা বনাই আছোঁ। কিন্তু মই গেছটো অকণমান বেছিকৈ বহাই দিলোঁ, আলহীও আহিলে যে। আৰু এগৰাকী বা আহিছে, মই আপোনালোকক দেখুৱাম। সেইকাৰণে মানে সোনকাল হওক বুলি বহাই দিয়াৰ কাৰণে অকণমান ৰঙা হ'ল বাৰু, কিন্তু একো নাই, ধুনীয়া হৈছে, একদম গোল গোল, মজা মজা। এজনী মুন বা মানে আয়ত্ৰী বা, আয়ত্ৰী তাইৰ নামটো, বহুতে মোৰ ব্লগ চালে চিনি পাব, কাৰণ মোৰ আগতে স্কুলীয়া বহুত ফ্ৰেণ্ডেও ব্লগ চায় আৰু মোৰ মাৰ ঘৰৰ ফালৰখিনিয়ে চাই, তো বাক চিনি পাব। বাৰ নাম কিন্তু আয়ত্ৰী, যদিও মই মুন বা বুলি মাতো। আৰু এটা নাতি নাতিনী আছে যে তাই, জন্মদিনৰ বহুত বহুত শুভেচ্ছা শুভকামনা জনালো, সদায় ভালে থাকক। লস্কৰা বনায়ো হ'ল আৰু আলহীয়ে খায়ো গ'ল। তেখেতসকলক মানে ভাত খাই যাব কৈছিলো, কিন্তু ভাত বোলে নাখাওঁ, বেলেগ এদিনা আহিম, যিদিনা সুধি হয় সেইদিনাই খাই থৈ যাম বুলি ক'লে, আৰু তেওঁলোকে তেনেকে গ'লগে। এতিয়া মুনুৱে কৈছে তাইৰ কাৰণে মাংসটো পেলাই যে তাই নিজেই ৰান্ধিব, মানে বইল কৰি পেলাই কি দিবা, নৰসিংহ পাত। কি খা, কি হয় নৰসিংহ খালে? নৰসিংহ পেটৰ কাৰণে ভাল। বহুত জানে, বহুত জ্ঞানী, গুণী জ্ঞানী মোৰ আই মনুজনী। মায়ে বনালে এইফালে লস্কৰা, ময়ো লাগি মেলি দিলো। একদম কেমেৰা সন্মুখত আপোনালোকে দেখিলে নহয়, কিমান মিছা কথা এটা পটককৈ কৈ দিলে, দেখিছে নাই না, তাই ভাজিছে নে তাই লাড়ু কৰিছে নে তাই অন্য কিবা কৰিছে, এতিয়া কৈছে বোলে খোৱাত সহায় কৰি দিছো। ঠিক আছে, এতিয়া মোৰ কৰিবলৈ আছে ঘৰ চাফা। ঘৰ চাফাৰ পাছত আৰু অলপ কাম আছে, আকৌ আপোনালোকক লগ পাম। মই ঘৰটো একদম চাফ চিকুণ কৰি লওঁ, যিহেতু কাইলে ৰাতিপুৱা মোৰ বহুত বেছি কাম হব। এইটো মূৰটো কাইলে ধুৱাব লাগিব, এইটো তাৰপাছত অকণমানিজনীক ধুৱাব লাগিব, আৰু মানে গোটেই কামখিনিতো ময়ে চম্ভালিব লাগিব, মানে ভিতৰৰ কামখিনি। সেইকাৰণে
गरम पानी व्यवहार कर गरम पानी खाई आसो सन्ध्या समय मोर स्टाफर लगर एजन आहिले आरो अवश्ये जाक बिया पातिसे हेया होइसे मोर मानुजनर माने ददायकर छोवाली भनिये तो भाल लागिले तेउलेके अहार कारणे हे कारणे भाबिलु ए स्मृतिकनु अकनमान धरि राखो तार पिसते आहिलु मा पाक घरले रंधा बहा करिलु आपनालके तो देखिसिले जे आजि आमार घरले एनेको अतिथि आहिसिले जिए नेकि मुनुर कारणे मांख लै आहिसिले मैं माँस रांधिलु मुनुर कारणे आजि बइल के रांधिसु मुर्गी माँस आलू दि पेलाय आरो तात अकनमान जालुक आरो नरसिंह दि पेलाय मुनुर कारणे रांधिलु आरो आमार कारणे बेलेकके आलू माँस बेलेकके बनालु तेल दि पेलाय एतिया रांधि बाहि होय गुल मय मुनुहतक भात दिउ अकनमानी जनि मय अकनमान चाय दिबो लागिबो तार पछते मय खाम आपनालके जाने आरो होदाय मय खुवातु देरिये होय तार पछत मोर बहुकिटा काम आसे कामखिनि आधरुवा होय थाकिले तारे किसु काम मैं आज कर नथिले मोर दिगदार हम आसल आलह अतिथि अहार कारण काम खि मैं सामरी दुला हल कि बहुत बेसि भल लगिल यू नए आलह मोर काम क्षति करे मैं कम जोलोके मन तो आज भरा दिले गति के सको भले थक सको कुशले थक अपना सकोलैक मरम जाना मैं आज भिडिओटर विदाय लैसो पुनर अति साल अपना भिडिओत पा बै बै जया आय गोपीदाय और खुरी बहुत बहुत धन्यवाद जानालो मोर कारण माँस लोकल मुर्गी लिया कारण कि बहुत धुनिया के बना से माये बइल बना दी आज बइल खाम कलो इतना नरसिंह पात दी दी और एट कथा बेहद लगे भात खा तो नगल कलो भात खाली बोले एक बार पीछे आम बोले खाने सीटे बेहद लगे कि बहुत धुनिया लगे खाने और बहुत बहुत धन्यवाद जानसो मोर कारण मुर्गी माँस लैसे।